নমস্কাৰ কাম কৰিব। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহি গ'লোঁ। আজি আপুনি থাম্বনেইল চাই আপোনালোকে চব গমেই পাইছে, আজি আপোনালোকৰ মাজত আলোচনা কৰিম মানে আপুনি যদি আপোনাৰ ইনকিউবেটৰ মেচিন আছে, যদি আপুনি ইনকিউবেটৰ মেচিন বনাইছে বা ইনকিউবেটৰ মেচিন আপুনি বনাম বুলি ভাবি আছে আৰু আপোনাৰ টেনশ্যন হয় যাতে লাইন গুচি গ'লে আপোনাৰ কণীখিনি নষ্ট হৈ যাব। আচ্ছা, লাইন গুচি গ'লে আপোনাৰ কণীখিনি নষ্ট নোহোৱাকৈ কেনেকৈ ৰাখি থ'ব সেইটো মোৰ অভিজ্ঞতাৰ পৰা অলপমান ক'ব বিচাৰিছোঁ। তাৰমানে মই যিখিনি বৰ্তমানটো মোৰ ইনভাৰ্টাৰ আছে, যদি কিছুমানৰ নাথাকেও মানে তেওঁলোকে কেনেকৈ চলাব চাওক। কাৰেণ্ট আপোনাৰ গোটেই দিনটোৰ কাৰণে নাথাকে নহয়, মানে ধৰক 2-3 ঘণ্টাৰ কাৰণে হয়তো পাৱাৰ কাট হ'ব পাৰে, বাকীখিনিতো লাইন প্ৰায় থাকেই। চ' 2-3 ঘণ্টা এইখিনি সময় আপুনি কণীখিনি বেয়া নোহোৱাকৈ কেনেকৈ ৰাখি থ'ব সেইটোৰ ওপৰত আজি অলপমান কথা পাতিম, ঠিক আছে? চ' কথা হ'ল আপোনাৰ চাওক, মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগে কৈ দিওঁ যে যিবিলাক মানুহ আমাৰ ভিডিঅ'লৈ নতুন আহিছে তেওঁলোকক কওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লাইক আৰু শ্বেয়াৰ এটা কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ মাজলৈ মোৰ পৰা গৈ থাকে, ঠিক আছে? গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে এটা এটাকৈ মই আপোনাক টিপছবিলাক দি যাম, আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। চাওক, এইটো মেচিন আপোনাৰ সকলোতে পায়। চাওক, এইটো মেচিন আপুনি দোকানত গ'লে আপোনাৰ বৰ বেছি 1300-1400 টকাত আপোনালোকে পাই যাব। ইনভাৰ্টাৰ এটা 30-40 হাজাৰ টকা খৰচ কৰাতকৈ আপুনি এইটো যদি আপুনি লৈ আহে, এইটোৰ দ্বাৰাও আপুনি বেকআপ এটা দিব পাৰিব আৰামছে 2-3 ঘণ্টাৰ কাৰণে। চাওক, এইটোত আপুনি LED বাল্বটো নলগাব, CFL যি আছে আপোনাৰ পুৰণি CFL, হা সেই CFLৰ পৰাও বহুত মানে টাপ মানে পোৱা যায়। মানে CFLৰ কথাটো কৈছোঁ মই, ঠিক আছে? আপোনাৰ মই LED বাল্বৰ কথা কোৱা নাই, যিটো আপোনাৰ LED বাল্ব পায় আপোনাৰ সেইটোৰ পৰা কোনো ধৰণৰ মানে তাপ উৎপন্ন নহয়। আপোনাৰ যিটো CFL আছে সেইটোৰ পৰা আপোনাৰ এই বাল্বৰ নিচিনা নহয়, জেনেৰেল বাল্ব যিবিলাক আপোনাৰ এই হেডছিঙৰ কাৰণে ব্যৱহাৰ কৰা হয় সেইবিলাক বাল্বৰ নহয়, কিন্তু 3-4 ঘণ্টাৰ কাৰণে আৰামছে ভিতৰত আপোনাৰ তাপটো মেইনটেইন কৰি ৰাখিব পাৰে CFL বাল্বে। আৰু এইটো মেচিন যদি আপুনি কিনি আনে, মই LED বাল্বটো লগাই দেখাই দিছোঁ, কিন্তু এইটো বাল্ব LED বাল্ব আপুনি নলগাব, আপুনি CFLটো লগাব। CFL বাল্বটো আপুনি বজাৰত আৰামছে পাই যাব। চ' আপুনি CFL বাল্বটো লগাব, এইটোৰ পৰা আৰামছে আপুনি 2-3 ঘণ্টা বা 4 ঘণ্টাৰ কাৰণে আৰামছে বেকআপ দি দিব ই। বা তাৰো এটা উপায় আৰু এটা আছে, মই সেইটো বাৰু পিছত আপোনাক ভিডিঅ'টো কৈ আছোঁ, মই সেইটো বৰ্তমান ব্যৱহাৰ কৰি পোৱা নাই। মই যদি মই অলপমান চাই লওঁ, যদি মই ব্যৱহাৰ কৰি হেৰি কৰি পাৰোঁ আপোনালোকক নিশ্চয় জনাই দিম, ঠিক আছে? এইটো হ'ল এটা উপায় আৰু, আপুনি 1500 টকাত এইটো কিনি আনি পেলাই বা 1300 মানে ল'ব, আপুনি CFL এটা লগাই ল'ব পাৰে ভিতৰত ইনকিউবেটৰ মেচিনটোৰ ভিতৰত। গতিকে যিখিনি তাপ মেইনটেইন হৈ থাকিব সেইখিনি তাপ ধুনীয়াকৈ মেইনটেইন হৈ থাকিব আৰু আপোনাৰ যিখিনি ইনকিউবেটৰ মেচিনত আপোনাৰ কণী আছে এইখিনি আপোনাৰ কেতিয়াও নষ্ট হৈ নাযায়, ঠিক আছে? আৰু আমাৰ দ্বিতীয় উপায়টো আহিল, দ্বিতীয় উপায়টো আপোনাৰ সকলোৱে জানে আৰু সকলোৱে কিন্তু ব্যৱহাৰ কৰিব নাজানেও, ঠিক আছে? দ্বিতীয় উপায়টো হ'ল আপোনাৰ হাৰিকেন, মানে আমাৰ ল্যাম্প, মানে কেৰাচিন লেম্প বুলি কওঁ যে আমি এইটো আপোনাৰ বৰ্তমান মই ইউজ কৰা নাই, বহুত পুৰণি হৈ গ'ল, তথাপিও আপোনালোকক দেখাবলৈ ওলাই ল'লোঁ। চাওক, মই এইটো ইউজ কৰিছিলোঁ। চাওক, আপুনি যেতিয়া চাব, আপুনি যেতিয়া এইটো হেৰি কৰিব, এইডাল চাওক, যদি যিমানেই বঢ়াই দিব সিমানেই তাৰমানে জুইটো বাঢ়ি যায় ভিতৰত, গতিকে আপুনি এনেকৈ তাপটো মেইনটেইন কৰিব পাৰে, ঠিক আছে? আপুনি কিমান তাপ লাগিব বা কিমান তাপ নালাগে এইটো আপুনি কম বেছি কৰি পেলাই আপুনি মেইনটেইন কৰিব পাৰে। আৰু এইটো এটা ভাল হেৰি, তাৰমানে সুবিধা, আপুনি যিমানে ঘূৰাই দিব সিমানে তাৰমানে জুইটো বেছি হৈ যাই থাকিব আৰু 2-3-4 ঘণ্টাৰ কাৰণে আৰামছে ই আপোনাক বেকআপ দি দিব। আৰু তো গোটেই দিনটো প্ৰায় চলিলেও টেনশ্যন নাই এইটো লৈ, আপোনাৰ যদিহে আপোনাৰ কেতিয়াবা একদিনৰ কাৰণেও লাইন কাটি দিয়ে, আপুনি যদি ভিতৰত লেম্প এটাও থৈ দিয়ে হাৰিকেন, আপোনাৰ আৰামছে কণীখিনি নষ্ট নোহোৱাকৈ থাকি যাব, ঠিক আছে? চ' এইখিনি কওঁ আৰু কওঁ যে আপুনি কেনেকৈ লেম্পটো মানে ক'ত ৰাখিব, কি কোনখিনি হেৰি ৰাখিব। চাওক, কণীবিলাক যেতিয়া থাকিব না, আপুনি কণীবিলাক লাহেকৈ হেৰি কৰি চাইড কৰি পেলাই, আপোনাৰ বৰ্তমান মই কণী দিয়া নাই আপোনালোকক, মই কণী দি আছোঁ 2-1 দিনতে। চ' চাওক, মাজত দিব লেম্পটো, সদায় আপুনি কাষত নহয় সদায় লেম্পটো মাজত দিব, সৌ মাজত, যাতে চাৰিও চাইডে কণীবিলাক থাকে আৰু লেম্পটো মাজত থাকে, যাতে ইয়াৰ তাৰমানে তাপমান যিবিলাক আপোনাৰ মই কি কওঁ আপোনাৰ গৰমটো আপোনাৰ চাৰিও চাইডে মানে হেৰি হৈ থাকে, যাই থাকে, ঠিক আছে? আৰু এনেকৈ ব্যৱহাৰ কৰি আপুনি যিখিনি কণী আছে আপুনি ধুনীয়াকৈ আপুনি নষ্ট নোহোৱাকৈ ৰাখিব পাৰে। এইটো আপোনাৰ 2 নম্বৰ উপায়।
আৰু উপায় আছে, বহুত উপায় আছে আপোনাৰ, কিন্তু এই দুটা উপায় কৰিলে আপোনালোকে আৰামছে হৈ যাব আপোনাৰ। আৰু আপোনাৰ মিনি ইনভাৰ্টাৰ এটা বনাব পাৰে। মিনি ইনভাৰ্টাৰ মানে আপোনাৰ 12 ভল্টৰ যিটো আপোনাৰ বেটাৰী থাকে, আপোনাৰ মই যিটো 1500 টকাৰ এইটো যি আপোনাক দেখালোঁ, তাৰে ভিতৰত এটা 12 ভল্টৰ বেটাৰী থাকে। আপোনাৰ যিবিলাক বাইক স্কুটাৰ এইখনত 12 ভল্টৰ বেটাৰী থাকে, সেইবিলাকৰ পৰাও আপুনি এটা মিনি ইনভাৰ্টাৰ এটা বনাব পাৰে এটা বাল্ব চলাবৰ কাৰণে। মই সেইটো নেক্সট ভিডিঅ'ত আপুনি জনাই দিম। যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লাইক আৰু এটা শ্বেয়াৰ কৰি দিব। ধন্যবাদ।